মোৰ মাজত এনেকুৱা কি গুণ দেখিলা তুমি? গুণ নহয়, অনুভৱ। মোৰ লগত তুমি ফ্ৰেণ্ডশ্বিপ কৰিবা? যদি তাই ভালদৰে কথা ক'লে বুজিয়ে নাপায় তেনেহ'লেতো ক'বই লাগিব। নাই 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 কৰণ, তই সেইটো ভুল নকৰিবি। বাচিবলৈ যিকণ আশা আছে সেই আশাখনো নাইকিয়া হৈ যাব। আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আৰু 11 বজাত।